পাঠ কৰিব লৈছোঁ সন্দীপ নাথৰ এটি সুন্দৰ কবিতা প্ৰেয়সী। জানা, তুমি আছা বাবেই আজি মই চিন্তা নকৰোঁ, কাৰণ প্ৰত্যক্ষভাৱে নহ'লেও তুমি আছা পৰোক্ষভাৱে। তুমি মোৰ কাষতে আছা। জানা, তোমাৰ অবিহনে মোৰ সৃজনীশীল সৃষ্টি যেন এক বিশাল শূন্য। তোমাৰ দুচকুত মই সদায় ডুব যাওঁ, আৰু তাতেই যেন মই মোৰ কল্পনাৰ বিশাল জগতখন দেখিবলৈ পাওঁ। তুমি কি জানা, তোমাৰ হাঁহিয়ে মোৰ দুখ মুক্ত কৰে। তোমাৰ দুয়োঠৰ নাচোনে মোক তোমাৰ প্ৰেমত আকৰ্ষিত কৰে। তোমাৰ দুচকুত বিলীন হওঁ মই। মোৰ সৃজনশীলতাৰ বীজ বিচাৰি পাওঁ তাতে। তোমাৰ অবিহনে মোৰ সৃজনশীল সৃষ্টিৰ জগতখন বৰ আধৰুৱা যেন পাওঁ। তোমাৰ হৃদয় পথৰ মই এক পথিক। সাজৰৰ ভিৰতো মই তোমাক বিচাৰি পাওঁ। চকু মুদিলেও মই ওচৰতে তোমাৰ আভাস পাওঁ। মোৰ প্ৰতিটো উশাহতেই তোমাৰ সুগন্ধি বিচাৰি পাওঁ। তোমাৰ প্ৰতিটো কথাতে মই সংগীত শুনা পাওঁ। মোৰ অন্তৰৰ তুমিয়েই দেৱী। মই তোমাৰ আৰাধনাৰে মোৰ সাধনা কৰোঁ। মই তোমাতেই বিলীন হ'ব বিচাৰোঁ। ধন্যবাদ।